গাইজ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল এনজিন ৱান ক্ৰিয়েশ্যন। নমস্কাৰ সকলোকে, মোৰ ইউটিউব চেনেল এনজিন ৱান ক্ৰিয়েশ্যনৰ অন্য এটা ব্লগলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ সকলোৰে ভালে আছে। আজি যিহেতু বৰষুণ দি আছে, বহুত দিন ৰ'দৰ পাছত, ইমান গৰমৰ পাছত বৰষুণ জাক দিছে, গছ গছনিবোৰ ৰক্ষা পৰিছে, মানুহ বুলিও আমি বহুত যথেষ্ট ভাল লাগিছে। আজি ঠাণ্ডা অকণমান নামি আহিছে, গতিকে সকলোৱে যাতে একেদৰেই ভাল হৈ থাকে তাকে বিচাৰিছোঁ। আৰু আজি আপোনালোকৰ লগত মোৰ কিছু কথা শ্বেয়াৰ কৰোঁ বুলি আহিছোঁ। এতিয়া আপোনালোকে নিশ্চয় জানে যে অসমীয়া নতুন চিনেমা এখন হলত দিয়া হৈছে নতুনকৈ, নামটো ৰঘুপতি। বহুতে চাগে চাইছে, চাই কেনেকুৱা লাগাইছে জনাব। কালি যোৱাকালি আমি চিনেমাখন চালোঁ, চাই বহুতেই ভাল লাগিল। আৰু চাবলৈ যিহেতু গৈছিলোঁ, যেতিয়া আপোনালোকক দেখাব নোৱাৰিম তথাপিতো তাৰে আমি কিছুমান ফটো ক্লিক কৰিছিলোঁ, ফটোখিনি আপোনালোকৰ লগত চেক কৰিছিলোঁ। চিনেমা শেষ বলে যাও, এটা বুঝনি আছে একটা। এতিয়া আহোঁ মই অন্য এটি কথালৈ। যোৱাকালি আমি যেতিয়া চিনেমা চাবলৈ গৈছিলোঁ, মোৰ এটি সৰু এক্সিডেণ্ট হ'ল আৰু অকণমান আঁঠুত দুখ পাইছোঁ। আপোনালোকক অকণমানকৈ দেখাই দিছোঁ, এয়া চাওক, মই অকণমান আঁঠুত দুখ পাইছোঁ। এইখিনি এতিয়া খুব বিষ হৈ আছে, এইটো মলম চলম লগালেও এইটো যিহেতু গেলি যাব, গতিকে এতিয়া মলম নাই লগোৱা, ডেটল লগাই চাফা কৰি থৈছোঁ। এতিয়া আপোনালোকক জনাওঁ যে মোৰ এক্সিডেণ্টটো কেনেকৈ হ'ল। মোৰ ভুল আছিলে নে আন কাৰোবাৰ ভুলৰ কাৰণে মই নিজে আজিয়ে শাস্তি পাইছোঁ, অকণমানকৈ সৰুকৈ হ'লেও। তথাপিতো ভগৱানক ধন্যবাদ জনাইছোঁ যে ইমান ডাঙৰকৈ নহ'ল, এক্সিডেণ্টটো সৰুকৈ হ'ল, তাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ ভগৱানক। এতিয়া কওঁ এক্সিডেণ্টটো কেনেকৈ হ'ল, যে আমি গৈ আছিলোঁ, ইমান আন্ধাৰ নাই হোৱা, পোহৰে গৈ আছিলে বাৰু, তিনিটামান বাজিছিলে, তিনিটা চাৰে তিনিটা বাজিছিলে। আমি এইফালেদি বাওঁহাতে, আমি যিহেতু এনেকৈ গৈ আছোঁ, বাওঁ চাইডটো আমাৰ চাইড হ'ব, গতিকে মই বাইছ চাইডে গৈছোঁ, লাহে লাহে গৈছোঁ, আৰু ৰাইট চাইডে দুজন মানুহ মানে চাইকেল লৈ আহি আছিলে। তো চাইকেল লৈ আহি থাকোঁতে এটা কুকুৰে তেখেতলোকক আগাফাটা কৰি আছে বাৰু। কুকুৰটো আগাফাটা কৰাৰ কাৰণে কি কৰিলে, এজনে মানে চাইকেলখন আনি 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 একেবাৰে এইপাৰে পৰাই দিলে। মইতো দূৰৰ পৰা দেখি আহোঁতে এনেকৈ মই স্কুটিখন লাহেকৈ গৈ পিনে ৰখাই দিছিলোঁ। ৰখাই দিব লওঁতেই মানে মানুহজনে কি কৰিলে, আহি পেলাই মই আকৌ স্কুটিতে খুন্দা দি দিলে। মই স্কুটিখন ধৰি ৰখাবই নোৱাৰিলোঁ, মই এনেকৈ গৈ পিনে পৰি গ'লোঁ। পৰি যোৱাৰ কাৰণে এই সোঁহৰ আঁঠুটোত দুখ পালোঁ। তাৰপিছত মই দুখ পালোঁ, প্ৰথমতেতো একো পোৱা নাই, মই নিজে আৰু অকণমান মচক খাইছিলে, তাতে অকণমান দেৰি ৰখি ল'লোঁ। ৰখি স্কুটিখন চাই ল'লোঁ, স্কুটিখন অকণমান ঠিকে আছে, হ'লেও ভিতৰত অকণমান মাত এটা দিছে, বাকী এনেকৈ বেঞ্চ হোৱা নাই বাৰু। আৰু ৰৈ পেলাই মোৰ মানুহজনকে খুব খালি দিলে যে আপোনালোকে, আপুনিনো কেনেকৈ আহিছিলে, কোনফালে চাই আহিছিলে, স্কুটিখন এইফালে আহি আছিলে, দেখা নাছিলে এনেকৈ, কুকুৰটোৱে আঘাত ফেটা কৰিছে, আপুনি চাইকেলৰ পৰা নামি দিব পাৰে। গোটেই ৰাস্তাটোতো তেখেতৰ নাছিলে ন, মই নিজৰ ৰাস্তাতে নিজৰ চাইডতে গৈছোঁ আৰু মই ৰৈও দিছোঁ। ৰৈ দিয়াৰ পিছত যদি খন্দিয়াই দিয়ে, সেইটোত কিবা মোৰ দুখ নেকি বাৰু, আপোনালোকে কি কয় জনাবচোন। মই ভাবোঁ এইটো মোৰ ভুল নাছিলে, মই নিজৰ ৰাস্তাত গৈ আছোঁ আৰু নিজৰ ৰাস্তাত গৈ পিনে মই ৰৈও দিছোঁ, ৰৈ দিয়াৰ পিছত তেখেতে খন্দিয়াই দিছে। তো মই ভাবোঁ এইটো মোৰ ভুল নহয়, আপোনালোকে কি ভাবে আপোনালোকে জনাব। আৰু যি কি নহওক, কেতিয়াবা হৈ যায় মানুহৰ তেনেকুৱা ডাঙৰকৈ যেন নহ'ল, তাৰ বাবে বহুত বহুত ধন্যবাদ ভগৱানক আৰু আপোনালোকৰ আশীৰ্বাদৰ কাৰণে। চাগে মই ইমান ডাঙৰ এটা ঘটনাৰ পৰা বাচি আহিলোঁ, ডাঙৰকৈ একো এটা নহ'ল, তাকে বোলো আপোনালোকৰ লগত অলপ শ্বেয়াৰ কৰি দিওঁ। আৰু আপোনালোকে আশীৰ্বাদ কৰিব মোৰ যাতে তেনেকুৱা একো নহয় আগলৈ, আৰু সোনকালে যাতে দিবলৈ অলপ কষ্ট হ'ব বাৰু, আৰাম পাইছে। তো আপোনালোককো মোৰ ভিডিঅ'টি জৰিয়তে অনুৰোধ জনাইছোঁ, যিসকলে ৰাস্তাত যায় গাড়ী মটৰ চলায়, তেখেতলোকে যাতে আগফালে পাছফালে কিবা গাড়ী আহিছে নেকি চাই লয়, আৰু নিজৰ ৰাস্তাটোতহে যাতে, নিজৰ ছাইডটোতহে যাতে তেওঁলোকে যায়। আৰু কিবা এনেকৈ হ'লে মানে যদি কুকুৰ কৰচৰ আহে, নিজৰ ছাইডতে ৰৈ দিব লাগে, আনৰ ছাইডত তেনেকৈ ক্ৰছ কৰিব নালাগে। অকণমান সৰু ভুল হয়, আনক
নিজৰ ভুলৰ কাৰণে যাতে আনে কষ্ট নাপায় তাৰ বাবে যাতে লক্ষ্য ৰাখিব অনুৰোধহে কৰিব পাৰিছোঁ আপোনালোকক, বাকীখিনি আপোনালোকৰ ওপৰত নিৰ্ভৰ।